दूर पारो बिराट भल लगे बहुत बहुत धन्यवाद सकुके सेवा जाना ज्येष्ठ और मोर लगरखिया पाली मरम और आशीर्वाद यार गोटे उजनी एखने आमार शो एक्सुअल डिब्रुगढ़ गति के बड़ मन तो बेहद लगे उजनी नारिम खूब भल लगे पल्टू तर माइक तो मोर कान बंद कर दू थैंक यू सो जीतु आईसार गायो आसो मोर जी गीते मोर एक आरम्भि जोन राति प्रथम गीत गा लैसो
বৰ ভাল লাগিছে পৰিৱেশটো দেখি সবে গাইছে লগত সেইটোতো ভাল লাগিছে বাট বৰ ধুনীয়াকৈ বহি আছে মানুহখিনি বৰ ধুনীয়া সুৰ সবৰে কণ্ঠত গতিকে বহুত বহুত ধন্যবাদ লগত গোৱাৰ কাৰণে এটা সৰু কথাত আজি মনটো অকণমান খেলি মেলি হৈ আছে সমজত দেখি ভাল লাগিল বহুত ধন্যবাদ মোৰ খুব প্ৰিয় মানুহ এজন আজি নাইকিয়া হ'ল ক'ৰবাত তেওঁ নাইকিয়া হ'ল তেওঁ আছিলে বম্বেত আছিল তেওঁ নাইকিয়া হ'ল খুব প্ৰিয় শিল্পী প্ৰেমিক সংগীত প্ৰেমিক এজন গতিকে মোৰ অকণমান মনটো খেলি মেলি কিন্তু শ্ব' মাষ্ট গ' অন চ' মই তেওঁ মোৰ আৰু এজন মানুহক ফোন কৰিলোঁ তেওঁ ক'লে যে যিমান কাম কৰিব আছে জীৱনত ভালখিনি সোনকালে কৰি যা সময় কম কিবা ঠিক আছে এটা চিনাকি গীত গাইছোঁ আমাৰ মোৰ পুৰণা এলবাম এটা যদি খান্দি থওক পাৰ লৈ আহিবি
বুজাব পৰা নাই স্নেপ বিক্ৰী হোৱা নাই যাবা ছোৱালীখিনি বেছি বজাই আছে ৰয়েনে বজাব পাৰিছে নাই একেলগে Thank you.
ধন্যবাদ সকলকে আর বিশেষকৈ পাপন দাক বহুত ধন্যবাদ এইখানে সুযোগ দিয়ার বাবে। এইখানে কারণে আসলে মানে সদায় চিরকৃতজ্ঞ হয়ে রম আপনার বহুত বেশি ভাল লাগিল আজি, ধন্যবাদ। বহু নার্ভাস কইছো আজি আহি এবুর আমার ভবিষ্যৎ বড় ধুনিয়া সুর ধুনিয়া মানুষ ধুনিয়া কথা মানে দেখি কম পাইছে না শিল্পী যেন হব লাগে। ধন্যবাদ। মেক সাম নয়েজ।
যিহেতু মই বাহিৰতো থাকোঁ, বাহিৰৰ মানুহ অলপ চাই মই কি কৰোঁ, মোৰ কিছুমান লিখি থাকে আজিকালি ইনষ্টাগ্ৰাম ফেচবুক চাই, যে ক্যা কৰতে হ্যাঁ ওহাঁ পে, বোলো এই কৰতে হাম জো আপকো দিখতা হ্যাঁ, কয় যে ইমান মানুহবিলাক কেনেকে মানে শৃংখলতাবদ্ধ হৈ বহি থাকে নে, বোলো ফূৰ্তি হয় কিন্তু ইমান মানুহ 10,000 8,000 20,000 30,000 40,000লৈকে মানুহ হয়, কিন্তু আমি এনেকৈ সুৰত গাওঁ চবে। আৰু চবেই কয় ন মানুহ মানে আমাৰ ফালে সুৰীয়া বুলি কয় অসমৰ মানুহবোৰ বা নৰ্থ ইষ্টৰ মানুহবোৰ। তো এইবাৰ মই সুৰত চবকে কৰাই আছোঁ, চবে ভিডিঅ'বোৰ চাই কৈছে যে ভাই চাহ ক্যা চিনে ক্যা খাতে ক্যা পিতে ওহাঁকে লোক, বোলো বহুত মচ্ছি খাতে হে আৰু নদী কা পানী হে সাগৰ কা নেই হে মিঠা মিঠা হে চুইট ৱাটাৰ হে, চ' ইচিলি চব মিঠা মিঠা গাতে হে। চ' আজি ইয়াতে গোৱাই চাওঁ নেকি এবাৰ কেনেকুৱা, আমাৰ ডিব্ৰুগড়টো অবভিয়াছলি মিঠা হ'ব। গোটখন শুনাই নাই যে কম বজাই আছে, লাহেকে বজাই আছে অকণ দেৰে ৰেৰে ৰ'ব ৰ'ব মোক ফ'ল' কৰিব দেই, গানৰ মাষ্টৰ বুলি ভাবো। দেৰে ৰেৰে দেৰে ৰেৰে দৰা দৰা ৰা dere ra ra dere dere ra ra dere ra ra dere ra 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 dere সবনতে গাই আছে দেখোন, গানৰ মাছ আছে বহি লৈছো, অকণ সুবিধা হ'ব, কঁকালৰ বিষ হৈছে, বয়স হৈছে। নিৰে গা একদম ফিল দি লৈছে, মানে একদম পুৰা ফিলটো দৰকাৰী বস্তু, মই কালিও দেখিছো কাৰোবাক। নিৰে গা গাৰে নিদা নিৰে গা নিৰে গা মাবা পাৰে বাপ্পা ঐ পাৰে, বাহ সব গাব পাৰে দেখোন। দেৰে ৰে দেৰিৰা দাৰে দেৰিৰা দাৰা দেৰিৰা দাৰা
অসমখন যে এনেকুৱা মানুহে বুজিব আমি সুৰেৰে জয় কৰিম পৃথিৱীখন বুজিছে নাই আমি আমি কৰ্মৰে জিকিব লাগে বাহিৰত থাকোঁতো বুজি পাওঁ জয় অসম আমি এনেকুৱা কৈ থাকোঁ আইটো অসম আমাৰ দৰকাৰ কিন্তু চবৰে আই ডাঙৰ নহয় আকৌ চাব গ'লে কিন্তু আমাৰ কামেৰে দেখাব পাৰিম আমাৰ আই কিয় ভাল সুৰেৰে ভাল তোমাৰ কথা ভাবিলে জানা জোনা সিপাৰে क्या बात है डिब्रूगढ़ इतना सबे कहुआ बनर निचना एने के लाइन फागुन गल जीतु आम बन हम लगे ताले ताले हाल তোমাৰ কথা ভাবিলেই জানা জোনা উপচি পৰে বুকুৰ সিপাৰে এহেজাৰ গোলাপে ৰঙা ৰঙা কলি মেলে ছায়া হৈ ooh
He-Man Show. শদিয়াতে আৰম্ভ হয় বুলি ভাবোঁ আমি, কিন্তু এখন আছে চিয়াং হৈ পেলাই চাংকু বুলি এখন নদী আছে চাইনা, তাৰ পৰা আহিছে আৰু আৰম্ভ হৈছে মানসৰোবৰত। আমাৰ গৌৰৱৰ কথা যে গোটেই পৃথিৱীতে যদি মানসৰোবৰৰ পৰা চাই বাংলাদেশৰ লোকে চবতকৈ লম্বা নদী নিচিনা, অলমষ্ট ওৱান অফ দ্য ফাইভ টেন বিগ ৰিভাৰ্ছ। চ' যাব সেইটো
Thank you.
গীত এটা আছিলে, এইটো অনুৰোধ আছে গাব লাগে বোলে, গাই দিওঁ। সবেতো প্ৰেমটো বুজি পায়, হয়নে? যদি যোনে যোনে যিসকলে প্ৰেম কৰিছে বা যিসকলে কৰিবলৈ মন কৰিব পৰা নাই, যিসকলে কৰি মেলি পাহৰি গৈছে, যিসকলৰ আকৌ কৰিব মন, চবেই একেলগে আহক ডিব্ৰুগড়, কাম অন। অল ফৰ লাভ। ক্যা বাত, ক্যা বাত হে, বাহ। কুঁৱৰণী কুঁৱৰী কাকেৰে নামিছে, এছে ৰেঙা বিহাব
জোৰা মোবলা হৰিবলা ইয়াছক উখলাঠে বোলা যায় Dihiti pepa marema Thik ase ne Hello che amar so nije ukhalalo belago ukhalabo nilu 10 second bazot gap nai jupiye thakibo lagbo বিহুটি আহিলে ও বনি নহেদৈ বিহুটি আহিলে ও বনি নহেদৈ ৰমকে জোৰকে ও বনি নহেদৈ বিহুটি আহিলে ও বনি নহেদৈ ৰমকে জোৰকে ও বনি নহেদৈ বিহুটিকে দেখিয়ে মতে Bye.
বেছি হৈছে ও আকৌ চিঞৰি দিও কান পৰ্দা চিঙি কবিতাবগে আকৌ কিন্তু ভাল লাগিছে বিহু আমি যতে ততে মাৰি ফুৰিছিলো উজনিয়ে যিহেতু বিহু ইয়াত অহাৰ লগে লগে গাটোৱে ৰমকে চমকে ও আমাৰ ঢুলীয়া লাচিত বৰুৱাৰ কাৰণে হাত চাপৰি বজাই দিওঁ আকৌ লাচিত লাইটটো কতো তহঁতৰ লাচিতত মা সেৱাটা বজা কিবা এনে নমস্কাৰ এটা দে সূৰ্য চমকি উঠিছে আমাৰ ওপৰত আপোনালোকৰ ইয়াৰে ল'ৰা লক্ষী লাহন লক্ষীয়ে ইমান বেছি কিবা কিবি জানে মাজে মাজে মই বাঁহী বজাব মাতিব ভয়ে লাগে গানো গায় নাচেও ঢোলো বজায় পেঁপাও বজায় চব কৰে মাজে মাজে মই ভাবিছোঁ আঁতৰি দিওঁ ইয়ে কৰিব কিন্তু লক্ষীয়ে এটা বেণ্ড খুলিছে নতুন লক্ষীৰ ইনষ্ট্ৰুমেণ্টেল বেণ্ড এটা হ'ব আমাৰ বাঁহী এনেকুৱা বেণ্ড এসময়ত দীপক দাই গৈছিল দীপক সোমাই গৈছিল এইটো লগা হৈছে গতিকে লক্ষী যদি শ্ব' হয় চাব যাব আৰু হাত চাপৰি বজাব আৰু তাৰ কাৰণে এতিয়া অলৰেডি বজাই দিয়ক লক্ষী লাহন বেণ্ডটো কিবা নাম আছে নেকি বেণ্ডটোৰ নাম মই ক্লাছি ফ'ক ৰাখিছোঁ আমাৰ ফ'ক আৰু ক্লাছিকেল মিক্স কৰি ফিউজন কৰি এটা বেণ্ডটোৰ নাম ক্লাছি ফ'ক ৰাখিছোঁ ক্লাছি ফ'ক কাৰণে এটা হাত চাপৰি বজাই দিব তেওঁ কিছুদিন পিছত তেওঁ মঞ্চত দেখিব তেওঁ বেণ্ডটোৰ লগত এতিয়া অকণমান বাঁহী বজাই মৰম দেখাই দিয়ে লক্ষী লাহন খেতি বাৰীৰ পৰা লৈ পেলাই মই গোৱালপাৰা ওচৰৰ পৰা গৈ আজি আমেৰিকা যুগতে পৃথিৱীত বজাই ফুৰিছে সুৰজ ৰাভা সুৰজৰ কাৰণে হাত চাপৰি বজাই দিয়ক হৃদয় প্ৰকাশন তবলা বৰপেটা ল'ৰা কঁকালটো তেওঁ নলৰে বাকী ফালি আছে তেওঁ জোৰদাৰ হাত চাপৰি হৃদয়ৰ কাৰণে মোৰ বহুত আগৰ পৰা পোৱালি ভাইটিটো গৈ গৈ ইমান অসমৰ আই থিংক নাম্বাৰ ওৱান ড্ৰামাৰ বুলি ক'ব পাৰি তন্ময় ড্ৰামছ মই নাম্বাৰ ওৱানকৈ ভাল পাওঁ নাম্বাৰটো বাৰু বৰ দৰকাৰী নহয় কিন্তু আমাৰ কাৰণে গৌৰৱৰ কথা তেওঁ যিটো বজাই আছে এতিয়া বম্বেত আমাৰ গৌৰৱ হয় গতিকে তন্ময় ৰায় চৌধুৰী অন ড্ৰামছ নতুন লাজকীয়া ল'ৰা এটা দেখিবলৈ হিপ হপ কিন্তু গোটেই কোমল কবিতা হিমাংশু অন দ্য বেছ Of course, the backbone and the musical master of the keys, Munu on keys. Are amar puali puali nokom aru moy eta agot puali jen lage bose kitika on vocals amu naam hoise nilakantha mohanto dhanyabad mo mati ana karane bo bhal lage no junti unale poroti kholale
ফুলতে পড়ি পকিলা জনি সৰুকালিখিনি দেউতাহঁতৰ এইবোৰ গীত শুনি শুনিয়ে ডাঙৰ হ'লোঁ যথেষ্ট বহি দিছে আকৌ উঠাই দিম ৰ গায়ে গায়ে খিটি খিটি কৰে তাতে মই আছিলা ধ্ৰুপদী হোৱা নামা খিটি খিটি কৰে
তাতে মই আছিলা দুপতি খোৱালে মা ও খিটি খিটি কৈ তাতে মই আছিলা দুপতি খোৱালা মা তামোল খাবা নেকি ক'লে আইচক্ৰীম লাগে বুলি কয় তামোলৰ কথা কোৱা প্ৰাণজিত কি তোমাৰ মুখখন দেখিলে বৰগীত গাব মন যায় ভাই অকণমান হাঁহি দিয়া বিহুতে আছো এনেই ঘৰত কিবা কৈছে নেকি ঘৰত কিবা কৈ পঠিয়াছে নাই নহয় এই ভি আই পি কেইটাক অহাবাৰ বিছনা এখন দি কাষত থৈ দিবি অ' হে হৈছেনে নহয় মুখখন দেখিলে বৰগীত ঘোষা গাব মন গৈছে মানে কিবা এটা পবিত্ৰ পবিত্ৰ লাগি গৈছে কিয় অকণমান বিহুহে অ' এৰি পলো মৰিলে এৰাপাত নালাগে আভুকণ নালাগে ভা হয় ক'ব লাগিব চকুৰে হৈ গ'লে নহয় মুখেৰে ডিঙি ফাটি যাব লাগিব অ' এৰি পলো মৰিলে এৰাপুকণ নালাগে আভুকণ নালাগে ভা বয়স ভাতি তোমাকো নেলাগে মৰম চেনে নেথাকে সমনীয়া কথাকে নলবা লাহৰি এযোৰা ভাঙিবলৈ লাহৰি কুৰলৈ লেখিলে মোক
চারি আঙুল কপালত বিধাতাই লেখিলে তুলৈ নে লেখিলে আঢ়ৈ ঘণ্টা তিনি ঘণ্টা আমি এক ছেকেণ্ডো গেপ দিলোঁ, গম পাইছানে? প্ৰণয়দা কেনে পাইছা? মাজত টাইম পাছ নাই আৰু, নন ষ্টপ ভাগৰ লাগি গৈছে নাই শুনি শুনি? আমাৰ গাই ভাগৰ নালাগে। ভেবা লাগি কে লৈ আছা আছা থাকিলে
পার পুতুলি জুনু বাগত নাই বল নাচনি নাচি বৰ্ণ সবে এনেকে কইব একলগে এ সরাই হুবা হলে এ সরাই হুবা হলে এ সরাই হুবা হলে এ উড়ি গল হেতেন দু হাতে দু বাকি
ডিব্ৰুগড়। থেংক ইউ চ' মাছ, বহুত বহুত মৰম। আমি জানো কিমান গাল গাল নাজানো, ভাগৰি গ'লো, কিন্তু ভাল লগা ভাল লাগি গৈ আছে আৰু গাই থাকিব পাৰি। কিন্তু বহুত বহুত ধন্যবাদ, বিহু উলহ সেৱা সবকে মৰম জনাইছোঁ। প্ৰণয়দা থেংক ইউ চ' মাছ।